হয় ইতিমধ্যে যেটো লোকসভা নির্বাচনৰ জি আসলে ৰণনীতি বিভাজিত হৈছে আৰু সমান্তৰালভাৱে প্ৰতিটো ৰাজনৈতিক দলৰ সাংগঠনিক তৎপৰতা দলীয় সভা অংশগ্ৰহণ কৰিছে প্ৰতিগৰাকী পাৰ্টী ইতিমধ্যে নির্বাচনী প্ৰচাৰত নামি পৰিছে বিশেষকৈ শাসকীয় পক্ষৰ মিত্ৰজোঁটৰ পাৰ্টীসকলে নামি পৰিছে আৰু এই মুহূৰ্তত যিহেতু আমি উপস্থিত আছোঁ ধেমাজি জিলাৰ আচলতে অসম গণ পৰিষদৰ জিলা কাৰ্যালয়ত আৰু জিলা মুখ্য কাৰ্যালয়ত ইতিমধ্যে দলটোৰ সভাপতি অতুল বৰা কাৰ্যকৰী সভাপতি কেশৱ মহন্ত ইতিমধ্যে দলীয় তেওঁলোকৰ কৰ্মকৰ্তাসকলক লৈ সাংগঠনিক এখন সভাত অংশগ্ৰহণ কৰিছে আমি কোনেবাই তেখেতৰ মন্তব্য জানিব চেষ্টা কৰিম যিকেইখন জিলা সমিতি আছে লখিমপুৰ তিনিচুকীয়া আৰু ধেমাজি জিলাৰ সভাপতি সম্পাদক আৰু কেউটা বিধানসভা সমষ্টি এই লোকসভা সমষ্টিৰ অন্তৰ্গত সভাপতি সম্পাদক এই জিলাকেইখনত আমাৰ যিসকল কেন্দ্ৰীয় কমিটিৰ সদস্য আছে বিষয়ববীয়া আছে সেইসকল কেন্দ্ৰীয় সাধাৰণ পৰিষদৰ সদস্য আৰু কেউটা ভাতৃ ভগ্নী সংগঠনৰ মূল মূল বিষয়ববীয়াসকলক লৈ জিলাৰ আমি এই সভাখন ইয়াত অনুষ্ঠিত কৰিছোঁ যোৱাকালি আমি যোৰহাট সংসদীয় সমষ্টিৰ এনেধৰণৰ এখন সভা যোৰহাটত অনুষ্ঠিত কৰিছিলোঁ আৰু কাজিৰঙা সংসদীয় সমষ্টিৰ এখন সভা বোকাখাটত অনুষ্ঠিত কৰিছিলোঁ আজিৰ এই সভাৰ পিছতেই ডিব্ৰুগড় সংসদীয় সমষ্টিৰ একেধৰণৰে এখন সভা অনুষ্ঠিত আমি কৰিছোঁ তাত আমি উপস্থিত হ'ম আৰু অহাকালিলৈ তেজপুৰত আছে তেজপুৰ সংসদীয় সমষ্টি আপোনালোকে জানে যে ৰাজ্যত কেইবাটাও ফেজত নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু প্ৰথম পৰ্যায়তে এই পাঁচোটা সমষ্টিৰ নিৰ্বাচন আছে অসম গণ পৰিষদ দল এন ডি এৰ অংশীদাৰ আমি মিত্ৰজোঁট চৰকাৰৰ অংশীদাৰ আৰু আগন্তুক লোকসভা নিৰ্বাচনত আমি 2021 চনৰ বিধানসভা নিৰ্বাচনৰ দৰেই মিত্ৰতাৰ নিৰ্বাচনত অৱতীৰ্ণ হৈছোঁ আমাৰ ৰাজ্যখনত 14খন যি আসন আছে লোকসভাৰ তাৰে দুখন আসন বৰপেটা আৰু ধুবুৰীত অসম গণ পৰিষদ দলে প্ৰতিদ্বন্দ্বিতা কৰিছে আৰু ইউ পি পি এলক কোকৰাঝাৰত কৰিছে আমাৰ লক্ষ্য হৈছে মিত্ৰ দলৰ প্ৰাৰ্থীসকলক বিপুল ভোটত জয়ী কৰোৱা প্ৰতিটো সমষ্টিত আৰু ৰাজ্যখনৰ বৰ্তমান যি পৰিৱেশ যিদৰে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ সুযোগ্য নেতৃত্বত ৰাজ্যখনত উন্নয়নৰ নৱজাগৰণ সৃষ্টি হ'ল যোৱা দিনকেইটাত আমি দেখিছোঁ যে সৰ্বসাধাৰণ ৰাইজ মিত্ৰ দলৰ সপক্ষে আছে কাৰণ বিকাশ বিচাৰে উন্নয়ন বিচাৰে কংগ্ৰেছৰ দিনত কিছুমান কথা সপোন আছিল উন্নয়ন সপোন আছিল কিন্তু আজি বাস্তৱ হ'ল তো আমাৰ কথা হৈছে আমি যে এনেধৰণে আমাৰ দলীয় সভাবিলাক কৰিছোঁ মূল কথা হৈছে দলীয় কৰ্মীসকলক আমি আহ্বান জনাইছোঁ যে ৱাৰ ফুটিঙত যুদ্ধকালীন ক্ষিপ্ৰতাৰে ৰাইজৰ মাজলৈ যাওক জনসংযোগ বৃদ্ধি কৰক আৰু আমি প্ৰচাৰ অভিযানত নামিম আৰু আমি দেখিছোঁ ইয়াত সমস্যাই নাই আৰু এনেও এইবাৰ এন ডি এ অপ্ৰতিৰোধ এন ডি এক এইবাৰ কোনেও প্ৰতিৰোধ কৰিব নোৱাৰে পূৰ্বতকৈ অধিক সংখ্যক আসনত এইবাৰ সমগ্ৰ দেশত বেছি আসন পায় পূৰ্বতকৈ এইবাৰ পুনৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়া দেশৰ প্ৰধানমন্ত্ৰী হ'ব এন ডি এ ইজ আনষ্টপেবল এইটো আৰু ইয়াততো কথাই নাই লখিমপুৰত আজি যিটো পৰিৱেশ এইটো একচেটিয়াই হ'ব যেন কাৰণ যোৱা দিনবিলাকত প্ৰদান বৰুৱা ডাঙৰীয়াই প্ৰদান বৰুৱা ডাঙৰীয়াই এগৰাকী নীৰৱ কৰ্মী সোনকালে উঠে আৰু দিনটো মানুহৰ মাজত থাকে ৰাইজৰ দুখে সুখে ৰাইজৰ মাজত থাকে আৰু সেইকাৰণে হয়তো এতিয়াও তেওঁ জনসাধাৰণৰ মাজত জনপ্ৰিয় হৈ আছে আৰু জনসাধাৰণে তেওঁক নিজৰ মানুহ বুলি গণ্য কৰিছে আৰু মই ভাবোঁ যে বিপুল ভোটত তেওঁ জয়ী হ'ব মানে সেইকাৰণেই কৈছোঁ ইয়াততো একেবাৰে মানে অপ্ৰতিৰোধ্য আৰু বিপুল ভোটত আমি ভাবোঁ যে প্ৰাৰ্থীগৰাকী ইয়াৰ পৰা জয়ী হ'ব আৰু আমাৰ দলৰ প্ৰতিজন কৰ্মকৰ্তাক কৈছোঁ যে আপোনালোকে ভালকৈ কাম কৰক ভাৰতীয় যে কংগ্ৰেছ এতিয়া নিশকতীয়া কংগ্ৰেছে কিমান ডাঙৰ কথা কৈ আছে
বহুত দল লগ লাগি তেওঁলোকে মানে ইণ্ডিয়া এলায়েন্সৰ কথা কৈছিল, 40টা দল লাগিছিল লগ লাগিছিল বুলি কৈছিল, 30টা দল লগ লগা বুলি কৈ তেওঁলোকে দাং খুব মাৰিছিল। কিন্তু অসমত আজি কি হৈছে? অসমত 17টা দল লগ লগা বুলি তেওঁলোকে কৈছিল, 19টা দল লগ লগা বুলি কৈছিল। আমি তেতিয়াই কৈছিলোঁ যে 3-4জন মানুহ লগ লাগি এটা দল গঠন কৰিছে আৰু কিছুমান দল কংগ্ৰেছৰ ঔৰসতে গঠন হৈছে। আজি যদি আপুনি 3টা দলৰ নাম সোধে কংগ্ৰেছৰ লগত থকা 3টা দলৰ নাম, মইতো ক'ব নোৱাৰোঁৱেই, আপুনিও হয়তো ঘপককৈ সংবাদ মাধ্যমত থকা ব্যক্তি হিচাপে আপোনালোকৰ কাৰণে উলিয়াই দিয়াটো ডেফিনেটলি কঠিন হ'ব। তেনেকুৱা এটা পৰিৱেশ, কংগ্ৰেছ দুৰ্বল কাৰণ কংগ্ৰেছে আমাৰ দেশখন দীৰ্ঘদিন ধৰি শাসন কৰাৰ সুবিধা পাইছিল, আমাৰ ৰাজ্যখন শাসন কৰা তেওঁলোকে সুবিধা পাইছিল। 2001ৰ পৰা 2016লৈকেতো একো নকৰিলে বুলি ক'লেও বহাই কোৱা নহয়। এতিয়া আজি কেইটামান দিনৰ ভিতৰত আমাৰ চৰকাৰখনে প্ৰায় 25,000 croresতকৈও বেছি টকাৰ প্ৰকল্প ক'ৰবাত শিলান্যাস কৰিছে, ক'ৰবাত সম্পূৰ্ণ হোৱা উদ্বোধন কৰিছে, ক'ৰবাত আধাৰশিলা স্থাপন কৰিছে। সৌ সিদিনা দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া যোৰহাটলৈ আহি 17,500 কোটি টকাৰ প্ৰকল্প, আধাৰশিলা ক'ৰবাত কেইটামান উদ্বোধন, কেইটামান শিলান্যাস কৰিছে। এইবিলাক কথাটো কংগ্ৰেছে, এইবিলাক কামটো কংগ্ৰেছে কৰিব পাৰিলেহেঁতেন। কংগ্ৰেছৰ কি নাছিল? ধন আছিল, জন আছিল, ক্ষমতা আছিল, দেশৰ স্বাধীনতা আনা দল, কিন্তু তেওঁলোকৰ নাছিল পলিটিকেল উইল, ৰাজনৈতিক ইচ্ছা। আৰু ৰাজনৈতিক ইচ্ছাৰ যেতিয়া অভাৱ থাকে তেতিয়া মানুহ লগত নাথাকে। কংগ্ৰেছৰ কি নাছিল? ধন আছিল, জন আছিল, ক্ষমতা আছিল, দেশৰ স্বাধীনতা আনা দল, কিন্তু তেওঁলোকৰ নাছিল পলিটিকেল উইল, ৰাজনৈতিক ইচ্ছা। আৰু ৰাজনৈতিক ইচ্ছাৰ যেতিয়া অভাৱ থাকে তেতিয়া মানুহ লগত নাথাকে। আৰু আজি চৰকাৰৰ কাম কাজ আৰু পূৰ্বৰ চৰকাৰৰ কাম কাজ যদি মানুহে তুলনা কৰে, স্বাভাৱিকতেই মানুহ কংগ্ৰেছৰ লগত নাথাকিব। চৰ্চা হৈছে যে কেতিয়াও আগবঢ়াব নোৱাৰে। এইবিলাক হয় কিছুমান সংবাদ মাধ্যমত আমি তেনেকুৱা দেখিছোঁ বা ছ'চিয়েল মিডিয়াত আমি বিশেষভাৱে দেখিছোঁ। মূল কথা হ'ল যে এইটো এই নিৰ্বাচন কোনো ব্যক্তি বিশেষৰ বিৰুদ্ধে নহয়, ইণ্ডিভিজুৱেল প্ৰতিদ্বন্দ্বিতা কৰা নিৰ্বাচন নহয়। এয়া NDA ভাৰ্চাছ ইণ্ডিয়া এলায়েন্স, ইয়াত ব্যক্তি কোন মূল ডাঙৰ কথা নহয়। আৰু তাত যোৰহাটত আমাৰ যিগৰাকী পাৰ্টী তপন গগৈ, এটা জাতীয় সংগঠনৰ দীৰ্ঘদিন ধৰি নেতৃত্বত আছিল, তেওঁ কামৰ মানুহ। আজি বহুতে বহুত কথা ক'ব পাৰে, ভাষণ দিব পাৰে, কিছুমান মানুহ, মই কোনো ব্যক্তি বিশেষৰ কথা কোৱা নাই, কিন্তু কাম আৰু কথাৰ মাজত কিন্তু আকাশ পাতাল পাৰ্থক্য আছে। আজি সমষ্টিটোৰ চুকুন জনা মানুহ। আৰু আটাইতকৈ ডাঙৰ কথা হৈছে যে যোৱা দিনকেইটাত যিদৰে বিকাশ হৈছে এই যোৰহাট লোকসভা সমষ্টিত, আজি লাচিত বৰফুকনৰ প্ৰতিমূৰ্তিটো কংগ্ৰেছেতো বনাবলৈ কি অসুবিধা আছে? আজি নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আমাৰ ৰাজ্যখনৰ যিসকল বীৰাংগনা আছে বা মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আজি যে ইমান পৰ্যায়লৈকে লৈ গৈছে, সেই কামখিনিতো কংগ্ৰেছে কৰিব পাৰিলেহেঁতেন। আৰু মই সেইকাৰণে কৈছোঁ কংগ্ৰেছৰ সদিচ্ছাৰ অভাৱ। আৰু বিকাশৰ ৰাজনীতিৰ লগত এই যিবিলাক সৰু সৰু ৰাজনীতি, এইবিলাক কেতিয়াও তুলনা নহয়। গতিকে ডেফিনেটলি আজি যোৰহাট লোকসভা সমষ্টিৰ ৰাইজ বিকাশৰ পক্ষত থাকিব, উন্নয়নৰ পক্ষত থাকিব, আৰু বিপুল ভোটত NDA পাৰ্টীগৰাকী তাৰ পৰা জয়ী হ'ব। আমিতো মই ব্যক্তিগতভাৱে মই ভাবোঁ, মই বহুতৰ লগত আলাপ আলোচনা কৰিছোঁ, তো যে 14খনৰ ভিতৰত 14খন আসনেই এইবাৰ পিউৰি লাভ কৰিছে। বিষয়টো উচ্চতম ন্যায়ালয়ত আছে, শুনানিৰ কাৰণে আমি সকলোৱে বাট চোৱা উচিত। কিন্তু আইনটো যিহেতু হ'লেই পাৰ্লামেণ্টে কৰিলে, এতিয়া উচ্চতম ন্যায়ালয়ৰ বাহিৰে বাকী য'ত ত'ত চিঞৰ বাখৰ কৰি থকা মানে এইটো ৰাইজক দেখুৱাবলৈহে চিঞৰ বাখৰ কৰা হয়। ঠিক আছে, থেংক ইউ। হয়, আছিল অগ্ৰপৰ সভাপতি অতুল বৰাও, তেওঁ ইতিমধ্যে উল্লেখ কৰিছে যিহেতু কংগ্ৰেছ এতিয়া নিশকতি আৰু অসমৰ 14খনকৈ লোকসভাৰ আসনৰ ভিতৰত
আসলে ভারতীয় জনতা পার্টি মিত্রজোটে আটাইখানে এখন লাভ করব সমান্তরভাবে যেহেতু যোরহাটর লোকসভার যাকী প্রার্থী যেহেতু এন ডি বিজেপি মিত্রজোটের প্রার্থীগী জয়ী হয়ে নিশ্চিতভাবে জয়ী হব আর এক প্রকার কংগ্রেস আর বিরোধী ঘূরধার সমালোচনা করা পরিলক্ষিত হয় আর ইতিমধ্যে গণ পরিষদর সভাপতি অতুল বরা ইতিমধ্যে বিরোধীর বিরুদ্ধে সুচ্ছা হয়ে পড়া দেখা গেছে সংবাদ মাধ্যমত।